প্ৰথমে আপোনাক নমস্কাৰ জনাইছো আৰু আমি ককা আপোনাৰ সেইদিনাখন আমি আনিছিলো গণেশগুৰি গণেশগুৰি ব্ৰিজৰ তলৰ পৰা আমি এনে ঘৰ ক'ত অৰিজিনেল ঘৰ ঘৰ নলবাৰী বালিতা নলবাৰী বালিতলা বালিতাৰা আচ্ছা আপোনাৰ নামটো সদা মজুমদাৰ ন

আৰু সেইখন ৰিক্সাখনৰ এনে পইচা ভৰি থাকিব লাগিব অঁ তাৰমানে আপুনি সেইদিনাখন ব্ৰিজৰ তলত মানুহে ভাবিলে চাওক আপুনি এতিয়া টিভিৰ গাতো দোষ নাই আমাৰ গাতো নাই দোষ নাই তেখেতে আপোনাক সহায় কৰাৰ কাৰণে সেইদিনাখন আপুনি গমেই পাইছে খুব বেয়া অৱস্থাত আপুনি ব্ৰিজৰ তলতে শুই আছিলে ইফালে মহেও খাইছে আমাকো খবৰ দিলে অনুপম চক্ৰৱৰ্তী দাই আপোনাৰ এন কে টিভিৰ পৰা ক'লে যে ককাইজন আছে এনেকুৱা এনেকুৱা তেওঁৰ ল'ৰা ছোৱালীয়ে নাচায় গতিকে আমিও দৌৰি গ'লোঁ হয়নে দৌৰি গৈ পুলিচো গ'ল আপোনাক আমি লৈ আহিলোঁ

কথা হ'ল কি মই ইয়াতে আহি খুবেই ভাল লাগিছে আৰু খোৱা লোৱা মই বহুত মৰম আদৰ বহুত পাইছোঁ কিন্তু আজি এইখন ঘৰত মোৰ এটা আলহীৰ নেচনে থাকিল মই আহিম আৰু মই নিজৰ ঘৰৰ মানুহক লৈ আহিম ইয়াতে তেওঁলোকক দেখাম যে মই কি ধুনীয়া জেগাত মই আছিলোঁ তিনিদিন আজি হ'ল মোৰ আহিব তিনিদিনৰ পৰাই মই খুবেই শান্তি পাইছোঁ কিন্তু মই মানে আপুনি ৰিক্সা চলাওতে আপোনাৰ বন্ধু খালে তাৰে পিছত যে মোৰ কি হ'ল কাপোৰ কানিও কিয় মই নাখাওঁ চাৰ কিন্তু মই সেইদিনাখনে মোৰ অলপ বেছি হৈ গ'ল ধান আৰু হোৱাৰ কাৰণে কাপোৰ কানিও মোৰ গাড়ীত তুলিছিল কাপোৰ কানিও লণ্ড ভণ্ড হৈ গ'ল এতিয়া আপুনি এইটোৱে পুলিচৰ গাড়ীতে গুচি গ'ল মই আপুনি এতিয়া এইটোৱে সহায় কৰিব লাগিব যে মোক কম্বল এখন আঁঠুৱা এখন বিশেষ আৰু এনেকে খাব নেকি শুনকচোন নত্যানন্দৰ মানুহ ন চাওক আপোনাক লগ পাই আমি বহুত ভাল পালো আমি হয় বহুত মানুহ আপুনি বহুত

তেওঁ গুচি গ'ল নেকি লগৰটো কাপোৰ চাপোৰ তাৰপিছত মিডিয়াৰ মানুহ টিভিৰ মানুহ পালে আপুনি টিভিৰ মানুহে আপোনাৰ লৰা ছোৱালী নাচাই বুলি কলে নাচাই কথা মই তাৰমানে কব লাগিছিল কিবা কৈ দিলো কিবা তাৰমানে মোৰ আমি আঠটা ভাই হয় আৰু মোৰ এটা লৰা এটা ছোৱালী হয় আৰু লৰাটোৰ বিয়া পাতিছে ছোৱালীটোকো বিয়া দিছো হয় বৰপেটাত আৰু তেওঁৰো অৱস্থা ভালেই ছোৱালীৰো অৱস্থা ভাল তেওঁলোকৰ মোৰ ভিতৰত মই তেওঁলোকক কৈছো যে তোমালোকে শান্তিত থাকা হয় হয়

বাই কেনে পালে আপুনি ইয়াতে বহুত ভাল লাগিছে বহুত ভাল লাগিছে মোৰ খোৱা লোৱা কেনে পালে খোৱা লোৱা বঢ়িয়া নাই মিছা নকব শুনা মিছা নকব শুনকচোন কেনে পালে ভাত চাত ভাল বনাইছেনে বঢ়িয়া বনাইছে কুক মেমুক

প্ৰব্লেম নহয় এটা বা বেমাৰ আজাৰৰ কাৰণে কোনো অসুবিধা নাই কিন্তু কিছুমান জেগাত খালে মানুহৰ হয় হয় ককা ধন্যবাদ আপুনি আমাৰ ৰান্ধনীক প্ৰশংসা কৰিলে আৰু সঁচাকৈ মই এবাৰ ৰান্ধনীকো দেখাইছো একো নহয় বাইদেউ ছাৰ বাইদেৱে মানে লাজ কৰিলে আৰু মানে খুব ধুনীয়া বনায় ৰান্ধনী আৰু ৰান্ধনী বাইদেৱে খুব ধুনীয়া বনায় সেইটো আমি স্বীকাৰ কৰিবলৈ কোনোবাই খাবৰ মন গ'লে আহিব পাৰে ন মই বেলেগ আমাৰ ৰাইজৰ ফালৰ পৰাও যদি কোনোবাই কেতিয়াবা আহে আহিব পাৰে আৰু নি আমাৰ লাজ লাগিব নাই সেইকাৰণে মোৰ খুবেই বহুত ভাল লাগিছে যাব নাই আৰু নেগলিও মজবুৰি মজবুৰীৰ নাম জিন্দেগী চাৰি মই আহিম বাৰু আহিম মই আৰু মই কলোয়ে দেখোন যেন মোৰ বিপদ হৈ যায় তেতিয়া হলে মোৰ এই ৰাস্তাৰ গেট খোলা খোলা থাকিব এতিয়া আপোনাক এখন লিখা দিব লাগিব ককা মকা পিন্ধা কাপোৰ তাৰ মানে এতিয়া মোৰ এইযোৰেই পিন্ধি আহিছিলো ন এইযোৰে পিন্ধি আছিলো আৰু এইপিনে কম্বল চম্বল আছিল এতিয়া আমি কম্বল দিম আপোনাক ৰাতি থাকিব লগা হল ব্ৰিজৰ তলত এই নিচা জাতীয় বস্তু যি কোনো ক্ষেত্ৰতে এৰি থৈ গ'ল ব্ৰিজৰ তলত আপুনি ভাবিলে এতিয়া মই ৰাস্তা কি চিনি নোপোৱা হৈ গ'ল নেকি ধোৱা ধোঁৱা মই এতিয়া বোলো কোনফালে যাম ইফালে হয় নাই যি হয়

কাপোৰ কানি বিলাক অ গাড়ীত বহাই দিছে আৰু কাপোৰ কানি বিলখন তেওঁলোকে আচ্ছা আৰু শুনকচোন আৰু এটা কথা শুনো আমাৰ ৰাইজেও শুনক এ আমাৰ তাত মানে কেনেকুৱা হয় আপোনাৰ ইয়াতে মই আমাৰ ৰাইজকো জনাইছো যে আমাৰ ৰাস্তাৰ পৰাও দিয়ে মানুহ ৰাস্তাৰ পৰা অনা মানুহখিনি তাতে থৈ দিওঁ ত আপুনি প্ৰথম দিনৰ সেনেকে থাকিলে এটা ককাই কি কৰি আছিলে ৰাতি দৃশ্য কৰি কওকচোন

বহাই ভাল আৰু মোৰ গৰম ধৰি দিছে একদম গৰম উঠি দিছে মই বোলো কম্বল উলি লাভ নাই মই গৈ পেলাই আৰু অলপ টৰকা মাৰো আৰু চুৰো এইটো বঙাইগাঁও কোকৰাঝাৰ এলাখন জন্ম দিছো ভয় লা ভয় লগা নাই মানে মই বোলো ভয় লগা নাই দেখি লগা নাই এইটো চাওঁতে চাওঁতে মানে আক্ৰমণ কৰা নাই মোক আকৌ মোক এনকে দিয়ে চাওক আমি এনেকে ৰাস্তাৰ পৰা আনো অলপ ৰাস্তাৰ পৰা অনা মানুহবিলাকৰ থাকেই আমিতো আপোনাৰো থকা বুলি ভাবিছো আপোনাৰ নাই বেয়া নাপাব দেইদিন মই অলপো টুপনি মৰা নাই কিন্তু মই টুপনি নামিলেও মই খাদ্য খোৱা নাখাই আছো না ইয়াতে ভাল হেৰি কৰাৰ কাৰণে মই দুৰ্বল হৈ যোৱা নহয় নহয় ঘটনাটো কি আমাৰ বেলেগ বেলেগ ধৰণৰ সেনেকুৱা অনা মানুহবিলাকক আমি বেলেগকৈ থওঁ কিন্তু যদি ভাল এতিয়া আপোনাকতো আমি গম পাইছোঁ ভাল তো আমি ধৰক বেলেগ এটা ৰুমত আমি বেলেগকৈ বেলেগ ককাৰ লগত ভাল মানুহৰ লগত আমি তেনেকৈ থওঁ বুজি পাইছেনে নহ'লে তেওঁ তেওঁলোকৰ লগত থাকিলেতো আপোনাৰ টোপনি নাহিব সেইকাৰণে আমি সেইটো কৰিলোঁ আপুনি যদি আহে আমি বেলেগ এটা ৰুমত খুব ভালকৈ ৰাখিম বুজি পাইছে আপুনি চাওক এতিয়া আপোনাৰ বয়স হৈছে আপুনি এই বয়সত আপুনি ৰিক্সা চলাই থকাটো উচিত নহয় আমি ভাবোঁ দেই আৰু অনুপম দাই থৈছে তেওঁ ভালৰ কাৰণেই থৈছে আপোনাৰ হয় নাই যে মানুহজনক বিপদত পৰিছে তেওঁক আমি থৈ দিওঁ কিন্তু আপুনি মদৰ নিচাত আপুনি ল'ৰা ছোৱালীকো অকণমান কৈ দিলে সেইকাৰণে সকলোৰে অকণমান ল'ৰা ছোৱালীৰ প্ৰতি এটা বেয়া ভাৱ আহিছিল গতিকে সেইটোওতো নহয় ন সেইটো নহয় ন ল'ৰা ছোৱালী অঁ কাৰণ আমি ধৰক কাকো দোষো দিব নোৱাৰোঁ অনুপম দায়ো কাকো দোষ দিব নিবিচাৰে কিন্তু কোনোবাই যদি এনেকুৱা কৰে যে নিজৰ পিতৃ মাতৃক কৰে চবৰে খং উঠিব হয়নে সেইকাৰণে যিয়ে নহওক বাকীটো আইতা ককা সকলোৱে বুজি পাইছো নহয় নহয় সেইখিনি আপোনাক থৈ আহিছিলে আমি মানে ভাবিছিলো আপুনিও তাৰ সেনেকুৱাই নেকি অকণমান কাৰণ ৰাস্তাত পৰি আছে হয়নে গতিকে নহয় কিবা এটা কাৰণ আছে আপুনি যে মদৰ নিচাত আপোনাৰ ৰুমো আছে হেৰিও আছে গতিকে সেইবিলাক কথাটো আমি নাজানো গতিকে এতিয়া যদি আপুনি আহে বা আজিৰ পৰাও যদি থাকে আমি বেলেগ এটা ৰুমত ধুনীয়াকৈ আপুনি আপুনি ধুনীয়াকৈ থাকিব আৰু একো অসুবিধা নাপায় বুজি পাইছেনে এতিয়া প্ৰথম আমি তেনেকুৱা মানুহখিনিৰ লগত থ'লোঁ কি জানে আপুনিও তেনেকুৱা হয় আমিতো ভালৰ লগত ডাইৰেক্ট থ'লে অসুবিধা হ'ব সেইটো কাৰণতে আমি সেনেকৈ থৈছিলোঁ দেই এতিয়া যদি আপুনি ৰিক্সা চলোৱাটো বাদ দিয়ে তেতিয়াহ'লে ইয়াত থকা খোৱাটো আপুনি পাবই ভাল ৰুম এটাও পাব আৰু আমি ভালকৈ ৰাখিম নেক্সট যদি আপুনি আহিব বিচাৰে আপুনি ক'ব আমি সেইখিনি চাওঁ কোনোবা জনমত আপুনি কিজানি মোৰ পিতৃয়ে আছিলে বা কিবা এটা সম্পৰ্ক আছিল মই কিজানি আপোনাৰ কোনোবা এজন আছিলোঁ আপোন মানুহ মই নিজৰ ঘৰৰ নিচিনা লাগিছিল হয় হয় নিজৰ ঘৰৰ যি মই ঘৰৰ ঘৰতে আছোঁ আমাৰো বহুত পৰিয়ালটো বহুত ডাঙৰ ঠিক সেনেকুৱা মানে ভাল লাগিছে যি চাৰিটা মানুহৰ লগত বহি ভালে ধুনীয়া লাগিছে খোৱা লোৱা বা মৰম দৰাটো বহুত যথেষ্ট এনেকুৱা নাই হয় আজিকালি বহুত বদলি গৈছে হয় কিন্তু এতিয়া ইয়াতে যিটো দেখা পালোঁ হয় হয় বহুত ভাল হয় হয় বহুত ভাল আৰু মই ভৱিষ্যতত মই ইয়াতে আজি ইটা নাই হ'লেও মই কেইদিনমান পিছত হ'লেও মই আহিম হয় আপুনি যেতিয়া নোৱাৰা হয় তেতিয়া গুচি আহিব আৰু উপায় নাই আমাৰ ইয়াত চাওক এতিয়া পুলিচে থৈ দিয়ে কেতিয়াবা মিডিয়াই থৈ দিয়ে তাৰ মাজত কিছুমান মানুহ তেনেকুৱাও থাকে ন আপোনাক যি যি যিকেইজনে কৰিছিলে কোনোবাই নাচি থাকে আৰু কোনোবাই চিঞৰি থাকে এতিয়া চিঞৰা এজনৰ বন্ধ হৈছে কিন্তু দুই এজন এনেকুৱা আছে চিঞৰি এনেই চিঞৰি থাকে বুজি পাইছেনে মাকক মাতে অ মা এনেকৈ চিঞৰি থাকে মানে তেওঁলোকৰ সেই এল জে মা মাৰিলে হয় হয় সেনে তেওঁতো এতিয়া তেওঁতো নিজে নিজে চিঞৰ তেওঁৰ কাষতো কোনো মাৰা নাই নাই মাৰিছে তেওঁ অ মানে কি হয় সেই এই এইবিলাক মানে বেমাৰ অলপ ব্ৰেইনৰ প্ৰব্লেম আছে যে সেই আগৰ কিবা চাগে আছিলে কোনোবাই মাৰিছিলে এই আগৰ কথা কৈছোঁ গতিকে আমাক মানে সেনেকে পুলিচে পাই দিয়ে নহয় এনেকুৱা মানুহবিলাকে অকণমান এলজাইমাৰ থাকে ডিমেনচিয়া থাকে তেওঁলোকে মানে তেনেকুৱাকে হেৰি কৰি থাকে আমাৰ ইয়াত কোনো কাকো হাত দিব নোৱাৰে আপুনিতো নিজে দেখিছে ন হয় আৰু হয় হয় গতিকে মৰম দিয়াটো বহুত যথেষ্ট হয় হয় আৰু আপুনি ভালে থাকক আমি সেইটোৱে ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ আৰু আজি আপুনি যাব নিজৰ দায়িত্বতে যাব হয়নে অঁ কাৰণ ইয়াৰ পৰা যোৱাৰ পিছত আমাৰ দায়িত্ব আৰু নাথাকে মহ <laughs> হয় মই মহাদেৱ পাৰ্বতীৰ কচম ভাই কৈছো মই আৰু কোনোদিন নহয় সেইটো নাখাওঁ বুলি কৈছো খাওঁ নাখাওঁ হয় হয় মই মহাদেৱ পাৰ্বতীকে পূজা কৰো হয় হয় বৰ ভাল কথা ছাৰ আপুনি ইমান ভাল মানুহ এটা ইমান ভাল মানুহ আপুনি তো সেইখিনি খাই যদি আপুনি ধৰক এনেকৈ পৰি থাকে কেতিয়াবা গাড়ী মটৰে খুন্দিয়াব সেইদিনা ৰাতি কিজানি কিবা এটা হ'ল হয় ভাগ্য আপোনাৰ ওচৰতে এন কে টিভি থকাৰ কাৰণে তেওঁলোকে দেখি যে এই বয়সস্থ মানুহজনে কষ্ট পাইছে আমি মাতি দিওঁ আমাক ক'লে পুলিচক ক'লে আৰু সেনেকৈ লৈ অহা হ'ল যদি ৰাতি কিবা এটা হৈ থাকিলে হয় বুজি পাইছেনে ত' আজি মই তাৰমানে মোক যিখিনি যিমান কিবা অসুবিধা হ'লেও মোক যথেষ্ট সহায় কৰে মানুহে আপোনাক চাওক আপোনাক ভগৱানেও ভাল পায় সেইকাৰণে তেওঁলোকে দেখা পালে আপোনাক দেখা পায় আনকি টিভিৰ মানুহবিলাকে দেখি লগে লগে আমাৰ তাত হ'লে ক'ব নোৱাৰি ন ৰাতিৰ ভিতৰত তাতে কিবা এটা বা কোনোবা এটা মাৰি থৈ গ'লে কি হ'লহেঁতেন বুজি পাইছেনে সেইকাৰণে ভগৱানে যি কৰে ভালে কৰে কিন্তু আপুনি আপোনাৰ এইখিনি ভাল হোৱা বুলি ক'ল ইয়াতে আহিটো বহুতখিনি আপুনি শিকিলেও দেখিলেও ন গতিকে আপুনি সেই বস্তুটো নাখাব আপোনাৰ জীৱনত এটা অথন্তৰ হৈ গ'ল হয়নে ক'ত এনেকৈ খাই লৈ কিনে বীজৰ তলতে পৰি আছিলে হয়নে গতিকে জ্ঞান আহি গ'ল মানুহ আপোনাক টিভিতো দেখাই দিছে গম পাই নাই আপুনি গম পায় নাই টিভিত দেখুৱা বুলি টিভিত দেখাটো দেখা নাই দেখা নাই ন আপোনাক টিভিতো দেখাইছে গম পাইছে আপোনাৰ চবেই অসমৰ গোটেই মানুহখিনিয়ে দেখা পাইছে যে এনেকুৱা মানুহজন তাতে বীজৰ তলত পৰি আছে ল'ৰা ছোৱালীও নাচায় তেনেকৈ কৈছে আপুনি এইটো কৈছে যে মোক নাই ল'ৰা ছোৱালীয়েও নাচায় আপোনাৰ ভুলতে ওলাই গ'ল খাই লৈ কিনে কি কৈছে গতিকে ভুল হৈছে মোৰ এইটো আকৌ সেইটো ভুল হ'ল অঁ আৰু আপুনি এইটোৱে কৰিব ল'ৰা ছোৱালী চাওক তেওঁলোকে যিয়ে নকৰক তেওঁলোকৰ কৰ্তব্য চোৱাটো যদি পাৰে তেওঁলোকক তেওঁলোকে আপোনাক চাওক ৰিক্সা চলাব মানা কৰক যে দেউতা আহক আপুনি ৰিক্সা চলাব নালাগে এনেকৈ আপুনি তেওঁলোকৰ কথাও শুনক অকণমান ল'ৰা ছোৱালীৰ কথাও শুনিব লাগিব অকণমান আপোনাৰ কথাও তেওঁলোকে শুনিব লাগিব এখন ঘৰ আমি যেতিয়া থাকিম ঘৰখনত সকলোৰে সমিল মিলেৰে চলিব লাগিব কেতিয়াবা আমি আমাৰ ল'ৰা ছোৱালীৰ কথা শুনিব লাগিব কেতিয়াবা আমাৰ কথা ল'ৰা ছোৱালীয়ে শুনিব লাগিব ন যিখিনি আমাৰ ভুলবিলাক সদায় পিঠিৰ ফালে থাকে গতিকে আমাক আমাৰ আমাৰো ভুল থাকে সেই ভুলখিনি ল'ৰা ছোৱালী দেখুৱাই দিলে তেওঁলোকৰো আমাৰ যিটো আত্মসন্মান আছে সেইটো আমি সন্মান কৰিব লাগে এতিয়া ধৰক আপুনি যদি গাঁৱত যায় মদ চদ খাই থাকে ল'ৰা ছোৱালীয়ে দুখ পাব ন এই অমুকৰ দেউতাকে তাতে পৰি আছে হয়নে গতিকে সেইকাৰণে কিছুমান বস্তু আমি তেওঁলোকক সন্মান জনাই কিছুমান আমি আমাৰ স্বভাৱ আমি এৰিব লাগিব আৰু আমাৰ আপোনাৰ ল'ৰা ছোৱালীয়েও আপোনাক সন্মান জনাই কিছুমান কাম তেওঁলোকে ভাল কাম কৰিব লাগিব চ' যদি ল'ৰাই ল'ৰা ছোৱালীয়ে চাই আছে মই আকৌ এবাৰ কৈছোঁ যে দেউতাক লৈ যাওক চবতকৈ ভাল কথা দেউতাক লৈ যাওক ৰিক্সা চলাব নালাগে আপোনাৰ বয়সতো হৈছে এতিয়া হয়নে এতিয়া ককাক হ'ল আপুনি ঘৰত ধুনীয়াকৈ থাকিব লাগে ভাই ককাই কেইজন আপোনাৰ আঠজন অঁ আঠজন চাৰি নম্বৰ আঠজন ভাই ককাই আপোনালোকৰ খুব ধুনীয়াকৈ থাকি মিলেৰে থাকক আপোনালোকৰ পৰিয়ালটো ভালে থাকক আপোনাৰ সুস্বাস্থ্য আমি কামনা কৰিছোঁ দীৰ্ঘায়ু কামনা কৰিছোঁ আৰু ইয়াৰ পৰা যাই আপুনি এটা নতুন জীৱন আপুনি যাপন কৰিব পাৰিলে ঘৰলৈ উভতি যাওক আৰু নোৱাৰিলে যেতিয়া যদি আপুনি চলায়েই আমি মানাই কৰিছোঁ তথাপিও যদি আপুনি ৰিক্সা চলায়ে যেতিয়া নোৱাৰা হয় আপুনি বেমাৰ আজাৰ হ'লে এইখন আপোনাৰ আপুনি যিহেতু থাকিয়ে গ'ল এইখন আপোনাৰ ঘৰ বুলি আপুনি ইয়াত আহিব আপুনি একো দিব নালাগে এই আইতাহঁতে কোনোতো দিয়া নাই আপোনালোকে দিয়ে নেকি কিবা এওঁলোকে কোনেও একো নিদিয়ে অঁ কোনেও একো নিদিয়ে কোনোবা দিয়া নেকি তোমালোকে দিয়া কিবা একো ইয়াতে একো দিব নালাগে আৰু আপুনি হেৰি কৰিব বুজি পাইছেনে এই একো নিদিয়াকৈ আমি ৰাখি দিম ইয়াত দেই ভালকৈ ৰাখি দিম কিন্তু পাৰিলে আপুনি ঘৰলৈ যাব তেওঁলোকৰ লগত সুখেৰে একেলগে থাকিব ল'ৰাইও ভাল পাব আপুনি থাকিলে আপোনাৰো ভাল লাগিব নাতি পুতিৰ লগত থাকিব দেই কিবা ক'ব শেষত গতিকে মই ইচা ৰুমত যাই রুমটো ঠিকঠাক করি কৰি চাফ চিকুণ কৰি আৰু দুদিনমান পিছত মই গাঁৱত যাম গাঁৱৰ পৰা আৰু কেইদিনমান থাকি ফেলে আহিম আহি মই ইয়াতে আপোনালোকৰ ওচৰত মই ডাইৰেক্ট আহিম মই হয় হয় সেইটোৱেই ঠিক আছে আপুনি এই তেওঁলোকক বেয়া নাপাব তেওঁলোকৰ আপোনাৰ ভালৰ কাৰণে যে আপুনি মানুহজন নিজৰ তলত পৰি আছে সেইকাৰণে এন কে টিভিৰ ৰিপৰ্টাৰবিলাক চাওক ৰিপৰ্টাৰ হ'লেও তেওঁলোকৰ একোজন মানুহ তেওঁলোকৰো দুখ লাগে যে মানুহ এজন পৰি আছে ভাল জেগাত যদি থ'ব পাৰোঁ হয়নে সেইটো কাৰণত তেওঁলোকেও আগবাঢ়ি আহি সেই ৰাতি আপোনাক অনাৰ ব্যৱস্থা কৰিলে পুলিচেও পুলিচৰ ভিতৰতো খাখি ড্ৰেছযোৰৰ ভিতৰত এটা কমল অন্তৰ থাকে তেওঁলোকেও আপোনাক ধুনীয়াকৈ ব্যৱহাৰ কৰিছে উঠাই ধুনীয়াকৈ মেডিকেল দিছপুৰক আমি গতিকে আৰু আমাৰ যদি নজনাকে কিবা ভ্ৰান্তি হৈছে আমাক ক্ষমা কৰি দিব আপোনাৰ ওচৰত আমিও ক্ষমা বিচাৰিছো আৰু আপুনি ভালে থাকক আপোনাক সুস্বাস্থ্য আৰু দীৰ্ঘায়ু কামনা কৰিছো দেই ককা যি ইমান মৰম দয়া আজি এনেকুৱা মৰম দয়া ঘৰখনৰ চব মানুহ মিলোৱা পৰিস্থিতি বা এইবিলাক আছে চব মানে এনেকুৱা নায়েই বহুত কম হয় হয় মই দেখিছোঁ বহুত দেখিছোঁ কিন্তু এনেকুৱা নাই আজি কিছুমান বোৱাৰী বোৱাৰী বয়া হয় কিন্তু আপোনালোকৰ ইমান মৰম দয়াটো আছে এটা খুব ভাল লাগিছে ধন্যবাদ সেইকাৰণে মোৰ বিৰাট ভাল লাগিছে আজি মই যাবা ইচ্ছা নাছিল কিন্তু কথা হ'ল কি মোৰ মজবুৰীৰ কাৰণে মই যাব লগা হ'ল আৰু মই একদিন হ'লেও মই ইয়াতে মই আপোনালোকৰ ওচৰত উপস্থিত হ'ম মই ইয়াতে যি কৈ তাকে কৰি থাকিম আৰু খাই লৈ থাকিম

চাইছে সেইটো নিয়ম হয় ককা মানুহ এজন আনিলে এবাৰ হস্পিটেলত চেক আপ এটা কৰি কিনে লৈ আহে চ' এয়া আছিল আমাৰ ককা কি নামটো কি আছিলে আকৌ এবাৰ কৈছিলোঁ সদা সদা মজুমদাৰ ককা আৰু আমি ব্ৰীজৰ তলৰ পৰা তেখেতক লৈ আহিছিলোঁ আৰু কিন্তু আমি ইয়াতে গম পালোঁ যে তেখেতৰ এটা ইয়াতে ৰুম আছে তেখেতে ৰিক্সা চলাই ৰিক্সা এখনো আছে এতিয়া ভাড়া দি থাকিব লাগিব ন ৰিক্সাখনত গতিকে তেখেতে পৰহি ৰাতি আনিছিলোঁ আমি দিছপুৰ থানাৰ সহযোগত আৰু আপোনাৰ এন কে টিভিৰ সাংবাদিকসকলৰ সহযোগত আৰু তেওঁলোকে তেখেতে যেতিয়া পৰি আছিলে তেতিয়া তেওঁলোকৰো দুখ লাগিল আমাক খবৰ দিলে পুলিচক খবৰ দিলে তেনেকৈ আমি তেখেতক লৈ আহিছিলোঁ আৰু এতিয়া পিছত আমাক গোটেই কথাখিনি ক'লে যে তেখেতে আচলতে তেওঁৰ বন্ধু এজনৰ লগত অলপ ড্ৰিংকছ কৰিছিলে সেইদিনাখন অলপ বেছি হ'ল বেছি হোৱাৰ কাৰণে তেওঁ একো গমেই নাপায় তাতে শুই থাকিলে আচলতে তেওঁৰ এটা ৰুম আছে আৰু এতিয়া আমি তেখেত তেখেত এতিয়া যাব ওলাইছে আমি তেখেতক যাবলৈ দিছোঁ আৰু বাকী কথাখিনি আপোনালোকে শুনিলে তেখেতে তেখেতৰ নিজৰ দায়িত্বত যাব খুব মানুহজন ভাল খুব খুবেই ভাল আৰু ৰসাল হয় মানুহজন আৰু তেখেতে ভালে থাকক তাৰে কাৰণে আমি ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ আৰু আৰু কিবা ক'ব নেকি আমাৰ আপুনি চাওক এবাৰ নিজকে চাওক কিমান ধুনীয়া মানুহজন হয় ছাৰ হয়নে ছাৰ নক'ব মোৰ নামটো উৎপল উৎপলে ক'ব কিবা কবা নেকি কান্দিবা নেকি আপোনাক সোমাই যাব দিছে দেই কিবা কবা নেকি কিবা কবা নেকি খুব ভাল আহিম মই আহিবা মই আহিম মই লাগে লাগে মই তাৰ পৰাই

আৰু কোনো দেউতাকে এনেকৈ ধৰক যদি ল'ৰা ল'ৰাই যিহেতু বিয়া পাতিছে তেওঁ নিজৰ ৱাইফকো চাব পাৰে মই ল'ৰাক এটা অনুৰোধ জনাইছোঁ অকল সেই ল'ৰা বুলি নহয় প্ৰত্যেকজন ল'ৰাকে কৈছোঁ যাতে কোনো পিতৃ মাতৃ এনেকৈ কষ্ট কৰি কিনে ধৰক গুৱাহাটীত ৰিক্সা চলাব লগা নহয় বা বেলেগৰ ঘৰত কাম কৰিবলগা নহয় সন্তান ডাঙৰ হোৱাৰ লগে লগে পিতৃ মাতৃক চোৱা চিতা কৰা তেওঁলোকৰ ভৰণ পোষণৰ দায়িত্ব লোৱা প্ৰতিজন সন্তানৰ কৰ্তব্য গতিকে আমাৰ ভাৰতীয় সংস্কৃতিত মই বাহিৰৰ কথা কোৱা নাই আমেৰিকাৰ কথা কোৱা নাই তাততো ওঠৰ বছৰৰ পিছত ল'ৰা বেলেগত গুচি যাব মাক দেউতাকক এৰি থৈ যাব সেইটো সম্পূৰ্ণ বেলেগ কিন্তু আমাৰ সংস্কৃতিয়ে সদায় কি কয় যে পিতৃ মাতৃক সেৱা কৰা হ'ল ভগৱানক সেৱা কৰা গতিকে পিতৃ মাতৃক সেৱা কৰিলে ভগৱান সন্তুষ্ট হয় গতিকে প্ৰত্যেকজন ল'ৰা ছোৱালীয়ে পিতৃ মাতৃৰ ক্ষেত্ৰত চাব যাতে তেওঁলোকে কেতিয়াও অন্তৰৰ দুখ নাপায় আৰু যিহেতু আমি শ্ৰাৱণ কুমাৰৰ দেশৰ হয় গতিকে শ্ৰাৱণ কুমাৰে যেনেকৈ পিতৃ মাতৃক সেৱা কৰি তেওঁৰ নিজৰ কান্ধত লৈ গোটেই তীৰ্থ ভ্ৰমণ কৰাইছিল আৰু সেয়েহে আজিও শ্ৰাৱণ কুমাৰক সকলোৱে শ্ৰদ্ধাৰে স্মৰণ কৰে আমিও তেনেকুৱা শ্ৰাৱণ কুমাৰ হ'ব নোৱাৰিলোঁ অন্তত তেওঁৰ আদৰ্শৰে আমি আগবাঢ়ি পিতৃ মাতৃক যিমানখিনি পাৰোঁ আমাৰ লগত ৰাখি আমি যাতে সেৱা শুশ্ৰূষা কৰোঁ তাৰ বাবে মই সকলোকে সকলো সন্তানকে অনুৰোধ জনাইছোঁ আৰু ককাই আকৌ নতুন জীৱন এটা পাওঁ খুব ভাল মানুহজন কিন্তু তেওঁৰ সেই অকণমান বনসংগদোষ আৰু অকণমান খাদ্যদোষী তেওঁক সেইদিনাখন বিপদৰ মুখলৈ ঠেলি দিলে তেখেতে শপত খালে যে আৰু কেতিয়াও ড্ৰিংকছ নকৰে আৰু এটা নতুন জীৱন তেখেত যাপন কৰক তাৰে কামনা কৰি এৰিছো এতিয়া সকাম নমস্কাৰ